নাজিবুর রহমান বরা ই তার পার্সোনাল ভাড়াসখিনি উলালে মই যেহেতু নিউজটো অলরেডি ইয়াত দি থোৱা আছে তো আপোনালোকে সেইখন নিউজ চালেও গম পাব বা ইয়াত যদিও কোনোবা চাই আছে গম পাব এইটো নিউজ আজি নহয় লাইক 2020 পৰা এইটো টানি থকা নিউজ হয় তো বহুত ডাঙৰ ব্ৰড কেছ হয় মানে সি পার্সোনাল ভাড়াসটো এনেকে মা দেউতা বা লৈ উলাই দিলে তো মানে সি কি কৰিলে বাক কিডনেপ কৰিলে 2020ত কিডনেপ কৰি লৈ কলকাতাত থৈছে মোৰ নিজৰ বাসংঘামিত্ৰা ঘোষ তো সি কিডনেপ কৰি লৈছে আৰু সি নিজৰ তাৰ নামটো দিছিলে ৰিমন বৰা বুলি দিছে হিন্দু পৰিচয় দিছে সি তো হিন্দু পৰিচয় দিছে বাক যেতিয়া সুধিছে তাৰ নামটো ৰিমন বৰাই হয় কিন্তু পুলিচেতো গম পাবই ন তাৰ অৰিজিনেল নামটো কি হয় তেতিয়া নাজিবুর রহমান বৰা বুলি গম পাইছে মই ফেচবুক পোষ্ট এটাও দিছিলোঁ ইয়াৰ নামত বহুতে ট্ৰল কৰিছে যে মিছা কথা কৈছে হেন কৈছে টেন কৈছে তো এতিয়া কেছ দিয়া হৈছে একো মানে তাৰ ই নেপালে কাৰণ সি আহি ইয়াত একো মানে উপস্থিত নহ'ল যে তাক ধৰিব পৰা হয় তো 2020ত এনেকুৱা কেছ হ'ল তাক লৈ মানে সি বাক ড্ৰাগছ ড্ৰাগছ দিছে বায়ে গোটেই দাগ এনেকৈ গাত দাগ এনেকৈ ইনজেকশ্যন পুচ কৰিলে যিটো দাগ হয় খজুৱাই ন মানুহে ভোকত থাকিলে যেনেকৈ হয় তেনেকুৱা তো তাইক আনা হৈছে তাই ড্ৰাগছ চুপাৰী এটাও নাখায় তাই তাই আনকি চফৰ পেকেট এটাও নাখায় তাই তেনেকুৱা ছোৱালী তাই মুখেদি গালিও নিদিয়ে মোৰ মুখৰ পৰা গালি ওলালেও তাইৰ মুখৰ পৰা গালি নোলাব তাইক কি কৰিলোঁ ঘৰ অনা হৈছে তাই ঘৰৰ মানুহ কাকো চিনিব পৰা নাই 2020ৰ কথা তাৰপিছত তাইক কি কৰিলে 2020ত এইটো ঘটনা হ'ল ঘৰত অনা হৈছে আকৌ তাই বেকলগ পৰীক্ষা আছিলে যিহেতু পঢ়ি আছে ন আমি পঢ়াটো ষ্টপ কৰিব নোৱাৰোঁ তাই পঢ়াৰ কাৰণে তাইক বেকলগ এক্সাম দিবলৈ দণ্ডধৰ কলেজখনত লৈ যোৱা হৈছে কি এইখন গাৰ্লছ কলেজখন আছে যে এইচ পি বি সেইখন সেইখনত লৈ যোৱা হৈছে দেই তাইৰ পৰা তাইক আকৌ লৈ গৈছে তাইক কৈছে তোৰ বাথৰুমত গা ধোৱা ভিডিঅ' আছে মই সেইখন ভাইৰেল কৰি দিম নাজিবুর রহমান বৰাই তো সেইটো ভয়ত তাই তাত কৈছে যে মই তোহঁতৰ ঘৰত নাযাওঁ তোমালোকৰ লগত নাথাকোঁ তোমালোক ভালেই থাকিবা মই গুচি গৈছোঁ তাইক সেইটো কেছৰ কাৰণে তাইক মায়ে ফল্ছ কেছ দিছে যে তই চুৰি কৰিছ বুলি যাতে তাই তাত নাযাওক ফল্ছ কেছ দিছে চুৰি কৰিছে বুলি একমাহ তাইক জেলত ৰখাইছে তাৰ পৰা তাইক আমি ডিমাপুৰ লৈ গৈছোঁ ৰাখিবৰ কাৰণে মাইণ্ড চাইণ্ড ফ্ৰেছ হৈ আহিছে তাই কৈছে এনেকৈ এনেকৈ এম এম এছ বনাইছে ধমকিও দিছে যে মাক বাক আৰু দেউতাকক মাৰি পেলাম বুলি একোতো 2020ত সেইটো ঘটনা হ'ল 2021ৰ মাৰ্চত সেইটো ঘটনা হৈছে তাৰপিছত কি কৰিলে 2022ৰ 31 জানুৱাৰী নহ'লে 30 ডিচেম্বৰত আকৌ সি ঘটনা ঘটাইছে বা আৰ্টৰ পৰীক্ষা দিব গৈছে ডিপ্ল'মা যোনটো এক্সাম হয় সেইটো বোকাঘাটত পৰীক্ষা এটা দিব গৈছে তাৰ পৰা তাইক যে লৈ গ'ল লৈ ছোৱালীক প্ৰেগনেণ্ট কৰিলে তাইক বেংগলোৰত থৈছিলে বুলি কৈছে দেই তাত প্ৰেগনেণ্ট কৰিলে তাইক মাৰপিটো কৰিছে এতিয়া পষ্টমৰ্টম কৰিছে হাতখন চাব খালি তাই ইয়াত জ্বলাৰ দাগ আছে চিগাৰেট লগালে যেনেকৈ পুৰিলে যেনেকৈ দাগ হয় তাই চব ইয়াত আহি থানাত ৰিপৰ্ট দিছে যে মোক এইখন এখন কৰিছে মই তাৰ লগত নাথাকোঁ মই ঘৰত থাকিম সেইখিনি 2023ত এইটোৰ আহি ৰিপৰ্ট দিছে 3 মাহমান আগত আহি তাইৰ ৰিপৰ্টটো দিছে 2022ত যোনটো ঘটনা হৈছিলে জানুৱাৰী মাহত তাৰ ককায়েক আৰু খুৰাৰ ল'ৰাটোৱে আহি ইয়াত আমাৰ ঘৰত কৈছে তহঁতৰ ঘৰত ছোৱালী আছেনে মই কৈছোঁ তোক কিয় লাগে ক ছোৱালী চম্ভালি থবি আমাৰ ঘৰত ল'ৰা নাই ল'ৰাৰ নামত আহি কেছ নিদিবি উল্টা পুল্টা তো মায়ে কি কৰিলে দেউতাই আৰু মোক কৈছে তই চাই আগে কাৰণ মাৰ প্ৰেচাৰ উঠি গৈছে তো আমি চাব গৈছোঁ তাৰ ককায়েকে মোৰ চুলিত ধৰি পেটত লাট মাৰিছে মই লাগিলে মোৰ অপাৰেশ্যন দেখাই দিম গোলাঘাটৰ বহুত মানুহে জানে ঘোষদাই ছোৱালীৰ কাৰণে কিমান কৰিছে দুজনী ছোৱালীৰ কাৰণে দাদায়ো জানে ঘোষদাই ছোৱালীৰ কাৰণে কিমান কৰিছে দেই মোৰ দেউতা মৰি গ'ল আজি মই মিছা কথা নকওঁ 1 টকা খুজিলেও দেউতাই আগদিনা নহয় 5 দিনা হ'লেও মোক দিছে মিছা কথা নকওঁ আজি মই গৈছোঁ তাৰপিছত কি কৰিলে মোক চুলিত ধৰি মাৰিছে পেটত লাট মাৰিছে তাৰ মাকে চুলিত ধৰি মাৰিছে ককায়েকে পেটত লাট মাৰিছে অপাৰেশ্যনৰ জেগাত খুৰাৰ ল'ৰাটোৱে মোৰ ব্ৰাত আনি ছিঙি দিছে মই সেইখন আহি কেছ দিছোঁ কিন্তু মই একো তাত মানে ই নেপালোঁ সেইটো 2022ৰ ঘটনা মই কৈছোঁ দেই একো মই একো ৰিপৰ্ট মই একো কেছ নেপালোঁ সেইটো মই চবকে দিছোঁ ইভেন মই পোষ্ট অফিচৰ পৰা লিখি মই মানে ৱৰ্ডত লিখি মই পোষ্টো কৰিছোঁ তেওঁলোকক স্পীড পোষ্টত কৰিছোঁ চি এম কৰিছোঁ তাৰপিছত এছ পিক কৰিছোঁ চবকে কৰিছোঁ 10 জন একো মই এতিয়ালৈকে একো আপডেট পোৱা নাই তো তেওঁলোকে কি হ'ল এইখন গ'ল এই 3 মাহ আগত তাই আহিলে আহি যে ৰিপৰ্টটো দিছে ইয়াত যে তাৰ লগত নাথাকে 5 দিনাই ল'ৰাটো আকৌ আমাৰ ঘৰত আহিছে আহি মাৰপিট কৰিছে তো তেতিয়া কোনো পুলিচে মানে ৰাতিপুৱা ইমান সোনকালে নাহে বুলি কওঁতে মই উপায় নাপাই ওমেন হেল্পলাইন নম্বৰত ফোন কৰিলোঁ ফোন কৰি কৈছে যে ঠিক আছে পুলিচ পঠিয়াই আছোঁ পুলিচ পঠিয়াওঁতে পুলিচ আহিলে আহি ইয়াক লৈ গৈছে ইয়াক 1 মাহ জেলত থৈছে জেলত থৈ সি কেইদিনমান পিছত আকৌ ঘৰত আহিছে আহি উৎপাত কৰিছে উৎপাত কৰি মাহঁতক মাৰিলে ই তাত গৈ ফল্ছ কেছ দিছে যে মাহঁতে তাক মাৰিছে বুলি সেইটো এপ্ৰিলমানত হৈছে দেই এইটো 2023 এপ্ৰিলমানত হৈছে মা ফল্ছ কেছ দিছে যে মাহঁতে ইয়াক মাৰিছে বুলি ফল্ছ কেছ বনাইছে
তো সেইটো কেস গ'ল। মই ইভেন এছ পি ছাৰক ফোন কৰিছোঁ, ছাৰৰ লগত কথা পাতিছোঁ, ছাৰ ফল্ছ কেছ বনাইছে এনেকৈ, আগতে সি এনেকুৱা কৰিছে। তো আজি মই কি হ'ল, মই কলেজত থাকোঁতো তো মই ঘৰত সদায় ভিডিঅ' কল কৰোঁ। তো আজি ভিডিঅ' কল যেতিয়া কৰিছোঁ, ভিডিঅ' কল কৰোঁতে মই বাৰ ফোনটোত কথা পাতি আছোঁ। মই লাইক আপুনি যেনেকৈ থিয় হৈ আছে ন, আপোনাৰ এটা শ্বেড' মই চাব পাৰিম ন, মানুহটো আছে যে গম পাম ন, তেনেকৈ মই তাক দেখিছোঁ, হাতত চুৰি থকা টাইপৰ এখন দেখিছোঁ দেই। তো মায়ে কৈছে তই ইয়াত কি হৈছ, নাজিবোৰ আহিছে যেতিয়া ঘৰত, মানে ভিডিঅ' কলটোতো হৈ আছে ন, মায়ে কৈছে তই কিয় আহিছ, সেইটো 3:38 মই ফোন কৰিছোঁ। তো ই আহিছেতো, মায়ে কৈছে তই কিয় আহিছ, ই তেতিয়া কৈছে কয় তোক কিয় লাগে বুলি কৈ ফোনটো কাটি দিলে। তাৰপিছত যে মই মাহঁতক কণ্টেক্ট কৰিছোঁ, মাহঁতৰ লগত কণ্টেক্ট আহি এখন গতি পালোঁ। মোৰতো আৰু লাইফততো কোনো নাই ক'ব গ'লে, জেঠাইহঁত এৰি মা দেউতা বা চবটো ঢুকালেই। এতিয়া মই একো নাজানো, মোৰ জাষ্টিছ লাগে, চবকে মই ৰিকুৱেষ্ট কৰিছোঁ ইয়াক কিবা কৰক, কাৰণ মই চবকে পঠিওৱা হৈছে, ইয়াক ফাঁচি দিয়ক, ইয়াৰ ঘৰৰ গোটেই মানুহক ফাঁচি লাগে, মোক মোৰ একো নালাগে।